আপনাদের শুনে আছে আসামিজ লাইফ স্টোরি, সব শুনক আর জীবন সুমধুর বনক। আজির কাহিনীর শিরোনাম এটি হৃদয়স্পর্শী কাহিনী। কাহিনীর মাজলৈ যাও আহক। পাঁচ বাজি দহ মিনিট হয়েছে, মোবাইলের বুটাম এটাত আঙুলিরে লাহেক হেঁচুকি পাপড়িয়ে সময়টো চালে। বাসখনের লেহেমিয়া গতিত পাপড়ির মনটো অতিষ্ঠ হয়ে পড়িছে। অলপ সোনকালে ঘর পাওয়াগৈ হলে ভাল আছিল, নহলে মার গালি উপায় যে মূরটো গরম করে পেলাব। বাসখনের হ্যান্ডলের জোকারণের মাজতে পাপড়িয়ে কথাবুর ভাবে। ইউনিভার্সিটির হোস্টেলেরপরা পাপড়িহতর গাঁওখনলৈ এদিনের বাট বলিব লাগিব। সদ্যহতে কথাকার সঁচা নহয় যদিও গাঁওখনলৈ সোমোৱা রাস্তা পদূলি মূর অতি শোচনীয় আর দুর্গম। যাতায়াত ব্যবস্থার নামত দুই এখন অটো আর তার মাজতে দিনটোত মাত্র এবার অহা যাওয়া করা সেই তাহানিরে বাস এখন। পুয়া সাত বজাতে বাসখন শহরলে আহি আবেলি দুইমান বজাত গাঁওলৈ উভতে। বাস ইমানে। অবশ্যে ইলেকশনের সময়ত তাহাতর গাঁওলৈ কিছুমান গাড়ি মটরের আহ যাহ বাড়ি যায়। মন্ত্রী এমএলএর গাড়ি, এই বিশাল বনলেন চাহ বাগিচাখন অতিক্রম করলেই পাপড়িহতর হেঁচপুর গাঁওখন। ডুব যাব খোঁজা বেলিটির হতে বাসখনো লেহেমিয়া গতিরে আগবাড়িছে। আকাশের কোনোবা এটা দিকে কেজাকমান অচিনাকি চড়াই হুড়হুড়াই পার হয়ে গল। খলা বাম রাস্তাটোর হ্যান্ডোলনিত পাপড়ির গাটো ক্রমশ ক্লান্ত হয়ে পড়িছে। কিছু উৎকটতা আর কিছু হেঁপাহে পাপড়ির মনটো অনবরতে জীপাল করে রাখিছে, যদিও কিবা এটা কথায় বারে বারে তাইর মানসপটত আহি আমনি করেছেহি। আচম্বিতে আমনি করা এটা স্মৃতি, কোনোমতে সক্রিয় হবলৈ সুযোগ দিয়া নাই তাই। খিৰিকীর কাষতে বহি তাই আদিগন্তলৈ চাই পঠালে। আগুনের আকাশ তেনেই মুকলি, পথারর ব্যস্ততার এখন ছবি তাইর দুচকুত স্পষ্টক ভাহি আহিল। পথারত যেন জাক জাক টাওয়ানির উল্লাসের চিয়র, সোনোমালি পকা ধানবুরক এফালেরপরা দায় বিস্তীর্ণ নরাদিলৈ রূপান্তরিত করে যেন তেওঁলোকে ঘরলৈ উভতিছে। কান্ধত বিড়িয়াডাললৈ পথাৰলৈ আগমন ঘটিছে কেজনমান পাহুয়াল লেকার পাশে পাশে কেইটিমান সরু লড়া। জেরুয়াকুটির মূরত একোটাক ধানের মুঠি, কথাবো তাই স্পষ্টক সজাব পৰা নাই। ইয়াতর হেউজপুরতো চাগে এতিয়া সেই একই পরিবেশে বিরাজিত। তিনি বছরে হল গাঁৱৰপৰা পঢ়িবলৈ যোৱা, সময়ক পাহৰিবলৈ সময়ৰ হৈতে যাত্ৰা আৰম্ভ কৰিছিল। কিছু সফলও হৈছিল তাই। ইচ্ছা কৰিয়ে সকলোৰে পৰা আঁতৰি কলেজীয়া জীৱনৰ হৈতে তাই হাঙুৰ খাই পৰিছিল। ব্যস্ততাই সকলোৰে পৰা আঁতৰাই আনিলেও এটা কথা তাই সদায় স্বীকাৰ কৰিব যে সেই সময়, সেই জীৱন, সেই অতীত, সেই প্ৰেম, সেই বিদায় তাই কোনোদিনাই পাহৰিব পৰা নাই। নিবিচারেও পড়িবলৈ ভাল পায়, সেই স্মৃতির নামত অবধারিত এটোপাল চকুলোক ববলৈ দিয়াটো যেন তাইর নিত্যকর্ম। বাসখন এটা সময়ত রই গল, নির্দিষ্ট ভাড়া আদায় করে তাই সুদীর্ঘ তিন বছরের পিছত নিজের গাঁওখনত ভরি পেলাইছে। সন্ধ্যা নামি আহিছে, কুঁৱলীর আবরণ এটাই তাইর বাট আগুচি ধরু ধরু। এই তিনিআলিটোরপরা অলপ গিয়ে পাপড়িহতর ঘরখন, আন্ধার যদিও তাই ঠাইডোখর ঠিকই ধরব পারিছে। বকুলজোপা কিছু শকত হয়েছে কিন্তু ওখও, কেটিমান চড়াই উড়ি গল, হয়তো বাদুলি। তাই সমগ্র শরীরটির মাজেরে বৈদ্যুতিক গতিরে শিহরণ এটি পার হয়ে গেছে। এইখানে ঠাইতে আজিরপরা তিন বছর আগতে প্রণয়ের শদেহক খবর দিয়া হয়েছিল। মরাহালিটোর উপর রুই দিয়া কলপুলিটে নিজকে প্রসারী এতিয়া নিজের লগতে দুই এটা পুলিও সাঙুড়ি লৈছে। এখোজ দুখোজক লাহেক তাই আগবাড়িছে। গহীন ঠাইডোখর টু শব্দ এটাও বাহির হওয়া নাই। সচরাচর গাঁর মানুষ এইফালে অহা যাওয়া নকরে। উড়ি ফুরা এটি জোনাকি পড়ার শিথিল স্পর্শটো তাই জিকার খাই উঠিছে। পাপড়ির মানসপটত ক্রমশ সকলো স্মৃতি জল জল পটপটক সক্রিয় হবলৈ লৈছে। ভুলতো নাচাবা তুমি, নামারিবা মিঠা হাহি, নালাগে তোমার মরমকে, নালাগে তোমার প্রেরণাকে, থাকিম অকলে অকলে। জুবিনে
গোৱাৰ দৰে ইমান সহজতে যদি তোমাক ধৰি যাব পাৰিলোহেঁতেন। মোৰ দুচকুলৈ চাই লাজকৰীয়া হাঁহি এটি মাৰিবলৈ তোমাৰ অস্তিত্বই বা কত? সৌ আকাশত নহয় জানো, কিন্তু কতা আকাশে আজিলৈকে মোৰ ওপৰত কোনো দয়া বা সহানুভূতি দেখুওৱা মনত নাই। কি ভাবি আঁতৰি গ'লা? ভাবিছিলা নেকি যে তোমাৰ মৃত্যুৱে মোক সুখেৰে জীয়াই থাকিবলৈ প্ৰেৰণা দিব? ভুল ভাবিলা তুমি প্ৰণয়, ইমান অভিমান ভাল নাছিল। মই কৈছিলোঁ, তুমি নুবুজিলা। আচল কথা ক'বলৈ গ'লে তুমি মোৰ পৰা আৰু এই জীৱনৰ পৰা কেনেকৈ হাত সাৰিব পাৰি তাৰ সুযোগ বিচাৰি আছিলা। হয়তো সেই সুযোগ পাই গ'লা। তোমাৰ গাত বৰ আয়ে দেখা দিলে। এটা সুক্ৰামক ৰোগৰ চিকিৎসা কেৱল ধৰ্মীয় বিশ্বাস আৰু কিছুমান নীতি নিয়মৰ মাজেৰে কিয় সীমাবদ্ধ ৰাখিবলগীয়া হ'ল? ব্যাপক বৈজ্ঞানিক প্ৰযুক্তিবিদ্যা আৰু চিকিৎসা বিজ্ঞানৰ অত্যাধুনিক যুগতো তোমাৰ উপযুক্ত চিকিৎসা কিয় নহ'ল? বিশ্বাসে মানুহবোৰৰ মন কিয় ঠেক কৰি পেলাইছে? অন্ধবিশ্বাসী সমাজ আৰু পংকিল সময়েও তোমাক মোৰ পৰা আঁতৰাই নিয়াত সহায় কৰিলে। ঠিকেই কৈছিলা, এদিন মোৰ যেতিয়া মৃত্যু হ'ব তেতিয়া মই তেজ ৰঙী চোলা পিন্ধিম আৰু সৌ আকাশৰ কোনোবা এটি তৰাহৈ জোনৰ সৈতে ওলমিম। আৰু তেতিয়া মোৰ যদি ভাগৰ লাগে তেতিয়া তুমি দুচকুৰ ভেটা ভাঙি চকুলোৰে মোৰ তৃষ্ণা আঁতৰাবা। মই হাঁহিছিলোঁ তোমাৰ বলীয়া কবিতা পঢ়ি। নিশালৈ কবিতাটি মনত পৰি গাটো জিকাৰ খাই উঠিছিল। কিজানিবা তুমি কোৱাৰ দৰে, তোমাৰ কবিতাৰ দৰে ই কথাবোৰ হয়। পৃথিৱীত ভগৱান থকাৰ প্ৰমাণ পোৱা নাই। ভগৱানক বিশ্বাস কৰিছিলোঁ যদিও সেইজন যেন কেৱল আকাশতহে বিচৰণ কৰে তাকে ভাবি লৈছিলোঁ। বাহিৰলৈ ওলাই আহি আকাশখনকে প্ৰাৰ্থনা জনাইছিলোঁ, কোনোবাখিনিত যদি কিবা হ'বই লগা আছে তেন্তে সেয়া মোৰ হতে হওক, মোৰ পুনৰ্জীৱনলৈ যেন কোনো ধুমুহা নাহক। ভগৱানে হয়তো বুজি নাপালে, তাৰ পৰিণতিয়ে আজি তুমি সৌ আকাশৰ কোনোবাখিনিত। ইমান তৰাৰ মাজত তোমাক বিচাৰিবলৈ বৰ কষ্ট হৈছে। অ শুন, তুমি তৰা নহয় জোন হোৱা হ'লে ভাল আছিল। মোৰ জীৱন অপূৰ্ণ হৈ ৰ'ল, যৌৱন অতিত্ব হ'ল, আশাবোৰ তুমি কাঢ়ি নিলা। ভাল পাইছিলা যে তাৰ ডাঙৰ প্ৰতিদান দি গ'লা। এসোপা স্মৃতি যাক নিবিচাৰিলেও যিকোনো সময়তে বিষাদ হৈ আৱৰিহি। হৃদয় এখন মোৰো আছিল জানা, কিন্তু তোমাৰ চাগে হৃদয় নাছিল। হৃদয়ৰ অবিহনে মোক ভালপোৱাৰ সংজ্ঞা শিকাইছিলা, জীয়াই থকাৰ প্ৰেৰণা দি আশাবোৰ বৃদ্ধি কৰিছিলা, ভুৱা প্ৰতিশ্ৰুতিৰে মোক সান্ত্বনা যাচিছিলা। তোমাৰ হৃদয় নাছিল। তেনেধৰণৰ সুন্দৰ চুটি গল্পসমূহ পাই থাকিবৰ বাবে আপোনালোকে আমাৰ চেনেলটি লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি যেন। ধন্যবাদ। জয় আই অসম। আৰু এতিয়া আপোনালোকলৈ বিশেষ অনুৰোধ, যদি আপোনালোকে আমাৰ যিসমূহ ভিডিঅ' আপোনালোকলৈ আগবঢ়াই লৈ আনিছোঁ তাতে কিবা বিসংগতি পাই আছে তেতিয়াহ'লে আপোনালোকে ক'বলৈ যাতে শংকাবোধ নকৰে। আৰু আমি বিচাৰোঁ শংকাবোধ আপোনালোকে যদি কৰি আছে তেতিয়াহ'লে আপোনালোকৰ কমেণ্টসমূহ আৰু আপোনালোকৰ মতামতসমূহ আমাৰ কমেণ্ট বক্সৰ জৰিয়তে আপোনালোকে আমালৈ যাতে প্ৰেৰণ কৰে, যাৰ জৰিয়তে আমি আমাৰ ভিডিঅ'সমূহ আৰু সংশোধন কৰিবলৈ সক্ষম হওঁ আৰু অনাগত কালত যাতে এনেধৰণৰ সুন্দৰ ভিডিঅ'সমূহ আপোনালোকলৈ আগবঢ়াই আনিবলৈ আমি আপোনালোকৰ দ্বাৰা অনুপ্ৰাণিত হওঁ। এই আশাৰে আপোনালোক সকলোৰে ৰঙালী বিহুৰ বিশেষ উলহ জনাই আমাৰ চেনেলৰ পৰা আপোনালোক সকলোলৈ আমি আপোনালোকলৈ শুভেচ্ছা, বিহুৰ শুভেচ্ছা থাকিল। আৰু আপোনালোক সকলোৱে যাতে আমাক চেনেলটো যি সঁহাৰি দি আছে তাৰ বাবে আপোনালোকলৈ অশেষ অশেষ ধন্যবাদ থাকিল। আৰু ভৱিষ্যতে আপোনালোকক আমি এনেধৰণেৰে আপোনালোকক মনোৰঞ্জন কৰিবলৈ আমি মানে আগবাঢ়ি আহিম আৰু আমাৰ ভিডিঅ'সমূহ আপোনালোকৰ বাবে আমি তৈয়াৰ কৰি আপোনালোকক দি থাকিম বুলি আমি প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ। গতিকে আপোনালোকে অৱশেষত আপোনালোক সকলোলৈ আমাৰ ফালৰ পৰা ৰঙালী বিহুৰ, বিশেষকৈ ৰঙালী বিহুৰ কাৰণে আপোনালোকক অশেষ অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ। জয় আই অসম। আৰু এটি কথা, অলপতে আমাক এজন শ্ৰোতাই আমাক কৈছিল যে আমি ভিডিঅ'সমূহ হয়তো পঢ়িব নাজানো বুলি কৈছিল, আৰু যদি তেওঁ জানে আমাক শিকাই দিয়ক, আমি বিচাৰিছোঁ আপোনালোকে আমাক শিকাই দিয়ক আমি কেনেকৈ পঢ়িব লাগে। আমি ইমান দিনৰ পৰা আমি ভিডিঅ'সমূহ দি আহিছোঁ তাতে আমাৰ এজনো
মানে আমাৰ যিসকল শ্ৰোতা আছে তেওঁলোকে আমাক এনেধৰণৰ কোৱা নাই। মই ভাবোঁ তেওঁ আমাৰ বিপক্ষীয় আমাৰ যি মানে সকল আছে তেওঁলোকে আমাক ভিডিঅ'সমূহ নাচালে ভাল, তেওঁলোকে ইয়াতে কমেণ্ট দিবলৈ কোনো দৰকাৰ নাই। এই কথাটো মই স্পষ্টভাৱে কৈ দিব বিচাৰোঁ, মোক তেওঁলোকৰ কোনো সহায় দৰকাৰ নপৰে। আমি ইয়াক কাকো মাতি অনা নাই আমাৰ ভিডিঅ'সমূহ চাবৰ কাৰণে, আমি বাধ্য কৰা নাই আপোনালোকক ভিডিঅ' চাবৰ কাৰণে। যিসকলৰ মন আছে সেইসকলে চাব, যিসকলৰ মন নাই তেওঁলোকে মোৰ চেনেল এৰি গুচি যাব পাৰে। এয়া মোৰ ফালৰ পৰা আপোনালোকলৈ এটি অনুৰোধ থাকিল, যিসকলে আমাক উপদেশ দিব বিচাৰে এনেধৰণৰ উপদেশ নিদিয়ে যে আপুনি ভিডিঅ'সমূহ ভালকৈ ক'ব পৰা নাই। আৰে আমি যদি ক'ব পৰা নাই তেতিয়াহ'লে আমি ভিডিঅ'সমূহ কেনেকৈ বনাই আছোঁ, আৰু আমাৰ যিসকল শ্ৰোতাসকলে আমাক ইমান দিন এনেকুৱা কথা কোৱা নাই। আৰু আমাৰ চেনেলটোৰ মুখ্য লক্ষ্য হ'ল আপোনালোকৰ মনোৰঞ্জন কৰা, আৰু সেইবাবে আমি ভিডিঅ'সমূহ আমি আপোনালোকৰ মতেই লাহে লাহেকৈ কৈ আমি ইয়াত ভিডিঅ'সমূহ আপোনালোকক দি আছোঁ। আমি ইয়াত আপোনালোকক কোনো ধৰণৰ বাধ্য কৰা নাই আমাৰ ভিডিঅ'সমূহ চাবৰ কাৰণে। এই কথাটো মই বাৰে বাৰে কৈ আছোঁ, যিসকলৰ ভাল লাগি আছে তেওঁলোকে চাব, আৰু যিসকলৰ বেয়া লাগি আছে তেওঁলোকে মোৰ চেনেল এৰি গুচি যাব পাৰে, আৰু তেওঁলোকক মই চাবলৈ কোনো ধৰণৰ বাধ্য কৰা নাই। তো এই কথাটো মোৰ ফালৰ পৰা স্পষ্টভাৱে মই জনাই দিছোঁ, মই কোনো ইয়াতে ইলেকশ্যন এজেণ্ডা খেলি থকা নাই। আপোনালোকে চাব নাচাব, আপোনালোকে কি কৰিব আপোনালোকক মই ক'বলৈ যোৱা নাই। আমি চেনেলটো সেইসকলৰ কাৰণেহে বনাইছোঁ যিসকল শ্ৰোতাই মোৰ ভিডিঅ'সমূহ চাই ভাল পায়, আমাক প্ৰশংসা কৰে, আৰু আমাক ভিডিঅ'সমূহ আৰু ভাল কৰিবৰ কাৰণে উপদেশ দিয়ে। আমি কোনো ধৰণৰ কণ্ট্ৰভাৰ্চি কৰিবলৈ বিচৰা নাই, আৰু তেনেধৰণৰ ছাবস্ক্ৰাইবাৰ মোক নালাগে। এই কথাটো মই স্পষ্ট কৰি দিলোঁ। ধন্যবাদ আপোনালোক সকলোলৈ।